এসাম ডাইরেক্ট ৰিক্রুটমেণ্ট গ্ৰেড ফ'ৰ ক্লাছ এইট লেভেলৰ যিখিনি পোষ্ট আছিলে সেই সকলোখিনি পোষ্ট এনালাইচিছ কৰা হৈছে। টোটেল পোষ্ট আছিলে 9000টা পোষ্ট আছিলে। ইয়াত মহিলাই কিমান শতাংশ ৰিজাৰ্ভেশ্যন পাব আৰু সকলোখিনি এই ভিডিঅ'টোত আলোচনা কৰা হৈছে। ইয়াতে অপেন কেটেগৰী OBC MOBC SC ST ST হিল ইকনমিকেলি উইকাৰ ছেকশ্যন EWS এই সকলোবিলাক ক্লাছত কিমানখিনি কেণ্ডিডেট আছে সকলো আলোচনা কৰা হ'ব। বন্ধুসকল, অপেন কেটেগৰীত ক্লাছ এইট লেভেলত টোটেল পোষ্ট আছে 4081টা টোটেল পোষ্ট আছে আৰু ফিমেল কেণ্ডিডেটৰ কাৰণে অপেন কেটেগৰী ৰিজাৰ্ভেশ্যন আছে 1005টা। OBC MOBCৰ মেল কেণ্ডিডেটসকলৰ কাৰণে ৰিজাৰ্ভেশ্যন আছে 2248টা, 2248টা পোষ্ট আছে পুৰুষসকলৰ কাৰণে আৰু ফিমেল কেণ্ডিডেটসকলৰ কাৰণে ৰিজাৰ্ভেশ্যন আছে 549টা পোষ্ট আছে আৰু SC কেণ্ডিডেটসকলৰ মেল কেণ্ডিডেটসকলৰ কাৰণে টোটেল পোষ্ট আছে 608টা আছে আৰু ফিমেল কেণ্ডিডেটসকলৰ কাৰণে টোটেল পোষ্ট আছে 132টা। ST প্লেন যিখিনি সমতলৰ ST কেটেগৰীৰ লোক আছে তেওঁলোকৰ কাৰণে মেল কেণ্ডিডেটসকলৰ কাৰণে টোটেল পোষ্ট আছে 949টা পোষ্ট আছে। যথেষ্ট ভাল পোষ্ট আছে বন্ধুসকল। আৰু ST প্লেনৰ ৰিজাৰ্ভেশ্যন আছে ফিমেলৰ কাৰণে 206টা ৰিজাৰ্ভেশ্যন আছে আৰু ST হিল যিখিনি পাহাৰীয়া অঞ্চলৰ ST হিল কেটেগৰী কেণ্ডিডেট আছে তাৰে মেল কেণ্ডিডেট আছে কেণ্ডিডেটসকলৰ কাৰণে টোটেল পোষ্ট আছে 599টা, 599টা পোষ্ট আছে। যথেষ্ট ভাল পোষ্ট আছে আৰু ফিমেল কেণ্ডিডেটসকলৰ কাৰণে ৰিজাৰ্ভেশ্যন আছে 136টা, 136টা পোষ্ট আছে। যথেষ্ট পোষ্ট আছে আৰু EWS ইকনমিকেলি উইকাৰ ছেকশ্যন যিসকল জেনেৰেল কেটেগৰীৰ কেণ্ডিডেট তেওঁলোকৰ কাৰণে EWSত যথেষ্ট পোষ্ট আছে। মেল কেণ্ডিডেটসকলৰ কাৰণে আছে 1150 আৰু ফিমেল কেণ্ডিডেটসকলৰ কাৰণে ৰিজাৰ্ভেশ্যন আছে 290 আৰু টোটেল ক্লাছ এইট লেভেলত টোটেল পোষ্ট আছে 9000টা। যথেষ্ট ভাল পোষ্ট আছে আৰু বহু বন্ধু বান্ধৱীয়ে এইটো কৈ আছে যে OBC MOBC বা SC ST ST EWS এনেকুৱা কেটেগৰীত কোৱালিফাইং কৰিলে আমি পাছ নকৰিম নেকি? বন্ধুসকল, তেনেকুৱা কোনো কথা নাই। যিসকলে 5 যথেষ্ট ভালভাৱে দিছে বা 5-4 ভিতৰত 5 ৰাখিব যত্ন কৰিব তেওঁলোকে নিশ্চয় জবটো পাবলৈ সক্ষম হ'ব। আৰু ফিমেল কেণ্ডিডেটসকলৰ কাৰণে যথেষ্ট পোষ্ট আছে আৰু যিসকল বন্ধু বান্ধৱীয়ে বিশেষকৈ OBC MOBCৰ কেণ্ডিডেট যদিহে অপেন কেটেগৰীত পাছ কৰিছে বা কোৱালিফাইং ষ্টেট তেওঁলোকে ফাইবাৰ দিওঁতে লক্ষ্য কৰিছে যে তেওঁলোকৰ অপেন কেটেগৰীত যদি কাট অফ কিবা কাৰণত বেছিও যায় তেতিয়াহ'লে OBC বা MOBCত আহিব পৰা সম্ভাৱনা যথেষ্টই বেছি। ঠিক তেনেকৈ SC ST STP ST হিল EWS এই সকলোখিনি ক্ষেত্ৰতে যদি ইয়াৰে SC কেণ্ডিডেটসকল যদি অপেন কেটেগৰীত বা পাছ কৰিছে তেওঁলোকে SC কেটেগৰীত আহিব পৰা চান্স থাকিব। ঠিক তেনেকৈ STPৰ ক্ষেত্ৰত যদিহে অপেন কেটেগৰীৰ কেণ্ডিডেট আছে যদি তাত কাট অফটো বহুত হাই গৈছে তেতিয়াহ'লে STPত অহা বা মেল আৰু ফিমেল দুয়োটাৰে চান্স থাকিব। ST হিলৰ ক্ষেত্ৰতো ছেম আৰু EWS কেণ্ডিডেটসকল যিহেতু অৰিজিনেলি জেনেৰেল কেণ্ডিডেট হয় যদি OBC MOBC SC ST ST হিল এই বন্ধু বান্ধৱীসকলে অপেন কেটেগৰীত
সিট পাই যায় তেতিয়াহলে জেনেৰেল কেটেগৰী বন্ধু বান্ধৱীসকল ইৰেগুলেচত যিহেতু তেওঁলোকৰ এটা বিশেষ কোটা আছে আৰু সেই কোটাটোত যথেষ্টখিনি ভাল পোষ্ট আছে মেল কেণ্ডিডেটসকলৰ কাৰণে আছে 1150টা আৰু ফিমেলৰ কাৰণে আছে 290টা যথেষ্ট পোষ্ট আছে আৰু এই ছেকশ্যনটোত তেওঁলোকে ধুনীয়াকৈ জবটোও পাবলৈ সক্ষম হ'ব বন্ধু বান্ধৱীসকল ভিডিঅ'টোত যথেষ্টখিনি কথা বুজাই দিয়া হৈছে আৰু যিসকল বন্ধু বান্ধৱীয়ে ভিডিঅ'টোৰ পৰা কিবা অলপ শিকিলে বা অলপ মটিভেটেড হৈছে তেওঁলোকে ভিডিঅ'টো তেওঁলোকৰ বন্ধু বান্ধৱীসকলৈ শ্বেয়াৰ কৰক আৰু ভিডিঅ'টো যদি ভাল পাইছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু বিভিন্ন বন্ধু বান্ধৱীসকলৈ শ্বেয়াৰ কৰক আৰু অনাগত দিনত আপোনালোকৰ সহায় হোৱাকৈ এই চেনেলটোৱে যথেষ্ট পেপাৰ ছল্ভ কৰি দিয়া হৈছে আৰু তেওঁলোকৰ এই ক্ষেত্ৰত তেওঁলোকৰ সহায় হোৱাকৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব বুলি আশা ৰাখিলোঁ থেংক ইউ গাইছ